মোৰ বেক পেইন ইয়াতে আছিলে হয় মানে L4 L5 আছিল মোৰ স্লিপ ডিস্কৰ L4 আৰু L5 আছিলে। নমস্কাৰ, মই শ্ৰী পৱন কুমাৰ নাথ, মোৰ ঘৰ মঙলদৈত হয়। হোৱাৰ পিছত বিভিন্ন ঠাইত মই চিকিৎসা ল'লোঁ, যদিও শেষত ইয়াতে মই বহুতখিনি আৰাম পাইছোঁ। এতিয়া মই প্ৰায় সম্পূৰ্ণ সুস্থ বুলিয়ে ক'ব পাৰি। শেষত মই সকলোকে আহ্বান জনাম যে সকলো মানুহে ইয়াতে আহক, যাৰ বিশেষকৈ বেক পেইন, ডিঙিৰ পেইন বা মাচুল পেইন বা যিকোনো পেইনৰ কাৰণে আপোনালোক সকলো ইয়াতে আহক। মানে ইয়াতে বিশেষকৈ উইদাউট ইনজেকশ্যন অৰ্থাৎ বেজী নোহোৱাকৈ বা অপাৰেশ্যন নোহোৱাকৈ তেওঁলোকে 100% তেওঁলোকে কিয়ৰ হ'ব পাৰিব। পেইন এৱে ফিজিঅ'থেৰাপি চেণ্টাৰৰ সমূহ কৰ্মকৰ্তাৰ লগতে মই পংকজ গোস্বামী ছাৰক মই বিশেষভাৱে তেওঁক ধন্যবাদ জনাইছোঁ। সকলোৱে আহি তেওঁৰ পৰা চিকিৎসা যেন গ্ৰহণ কৰে। ধন্যবাদ।